নমস্কার বন্ধুসকল, 90 হাৰ্ট চেলেঞ্জৰ ডে 73। তো আহিলোঁ ডাইৰেক্ট জিমত। তো জিমত আজি চেষ্ট আৰু ট্ৰাইচেপ কৰিম। তো এয়া জিমত আজি কোনোৱে নাই, জিম খালী। তো আহিলোঁ অকলে। তো টাৰ্গেট পূৰা কৰিবলৈ তো আজি চেষ্ট আৰু ট্ৰাইচেপ কৰিম। তো চাই থাকক ভিডিঅ'টো শেষলৈকে। প্ৰথমতে আহি কৰি ল'লোঁ নৰ্মেল পুচআপ, কাৰণ চেষ্ট মৰাৰ আগত পুচআপ কৰিব লাগে, কাৰণ চেষ্টটো ৱাৰ্ম আপ কৰি ল'ব লাগে যাতে ইঞ্জুৰি নহয়। তাৰপিছত কৰিলোঁ ডিপছ 3টা ছেট 12টাকৈ, ফুল বডি ৱাৰ্ম আপ কৰি ল'ব লাগে জিম কৰাৰ আগত যাতে ইঞ্জুৰি নহয়। তো তাৰ কাৰণে প্ৰথমে পুচআপ, তাৰপিছত ডিপছ বডি ৱেট ট্ৰেইনিং, তো বেসিক, তাৰপিছত কৰিলোঁ চিন আপ 3টা ছেট 10টা 8টা 6টা। চিন আপ কমপ্লিট কৰি তাৰপিছত বেঞ্চ প্ৰেছ কৰিলোঁ। প্ৰথমে লাইট ৱেট লৈ ৱাৰ্ম আপ কৰি লৈছোঁ, যাতে মাছুল কণ্ট্ৰাষ্টটো বেছি ভাল হয়, তাৰ কাৰণে লাইট ৱেটটো অলপ ৱাৰ্ম আপ কৰি লৈছোঁ। তাৰপিছত অলপ ৱেট বঢ়াই বেঞ্চ প্ৰেছ কৰি ল'লোঁ 3টা ছেট কৰিছোঁ ৱেট বঢ়াই, কাৰণ ভিডিঅ'টো লম্বা হ'ব, তাৰ কাৰণে 2টা ছেট দেখুওৱা হ'ল। তো ভিডিঅ'টো বেছি লম্বা হোৱাৰ কাৰণে তো 3টা ছেট কৰিলোঁ বেঞ্চ প্ৰেছ। বেঞ্চ প্ৰেছ খতম কৰি তাৰপিছত কৰিলোঁ ডাম্বেল ফ্লাই কৰিলোঁ, চেষ্ট ফ্লাই ডাম্বেল। তাৰপিছত ক্ৰছ কেবুলত কৰিলোঁ লোৱাৰ চেষ্টৰ কাৰণে ফ্লাই, লোৱাৰ মিডল আপাৰটো 3টাই কৰিছোঁ, 3টাকৈ। চেষ্ট ফ্লাই কেবুল ফ্লাই কৰাৰ পিছত তাৰপিছত আহি কৰিলোঁ তাৰপিছত ট্ৰাইচেপৰ কাৰণে। তো ৱেট লগাই, লাইট ৱেট লগাই, তো প্ৰথমতে ৱাৰ্ম আপ ছেট কৰি ল'লোঁ ট্ৰাইচেপত বাৰবেল জিগজাগ বাৰত। তো 3টা ছেট কৰিলোঁ, I'm not the
তারপর করল কেবল পুশ ডাউন ট্রাই সেপর কারণে তিনটা সেট করল কেবলত। তারপর বারত পুল ডাউন ট্রাইসেপ তিনটা সেট। ফাইনালি ওয়ার্কআউট ফিনিশ করল চেস্ট আর ট্রাইসেপ। তো আশা করো ভিডিওটি শেষলক চাইছে, যদি চাইছে তো বহুত বহুত ধন্যবাদ আর লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব। তো আশা থাকিল, তো কাইলৈ লগ পাই আছো। ফাইনালি আজি বডির কন্ডিশন কিমান ইম্প্রুভ হয়েছে তো কমেন্ট করে জানাবো।